নমস্কার, আমাৰ স্ক্ৰীণত আপোনালোকৰ কাৰণে এটা বিশেষ আবেদন লৈ অহা হৈছে। এবাৰ আপোনালোকে চকু ফুৰাওক স্ক্ৰীণৰ এই লিখাখিনিলৈ। মই লগতে মই মাতিও দিছোঁ, চিকিৎসাৰ অভাৱত মৃত্যুমুখলৈ গৈ থকা আইতাক বচাওঁ আহক। হয় প্ৰিয় দৰ্শক, এইগৰাকী আইতাক মই এতিয়া আমাৰ নিউজ ৰুমক অনুৰোধ কৰিছোঁ আইতাগৰাকীক জুম কৰি দিবৰ কাৰণে, যাতে দৰ্শকে দেখা পায়। প্ৰিয় দৰ্শক, এইগৰাকী আইতাক আজি চাৰিদিন আগত আমাৰ গুৱাহাটীৰ জ্যোতিনগৰস্থিত অল্ড এজ হোম গণসাৰথী বৃদ্ধাশ্ৰমত ৰাস্তাত পৰি থকা অৱস্থাত উদ্ধাৰ কৰি অনা হৈছিল। কিন্তু উদ্ধাৰ কৰি অনাৰ পিছতেই গণসাৰথীৰ কৰ্মকৰ্তাসকলে গম পালে যে আইতাগৰাকী বহু বেমাৰত জৰ্জৰিত, কেইবাটাও বেমাৰত, লিভাৰৰ প্ৰব্লেম, হাৰ্টৰ প্ৰব্লেম, আনুষংগিক আৰু কিবাকিবি বহু সমস্যা আছে। লগে লগে আইতাক ভৰ্তি কৰিলে জ্যোতিনগৰস্থিত গণসাৰথী অল্ড এজ হোমে গুৱাহাটী মেডিকেল হস্পিটেলত, জি এম চি এইচত এতিয়া আইতাগৰাকী চিকিৎসাৰত। কিন্তু দুৰ্ভাগ্য যে গণসাৰথী অল্ড এজ হোমৰ সিমানখিনি ক্ষমতা নাই যে তেওঁলোকে আইতাগৰাকীক সম্পূৰ্ণ চিকিৎসা সেৱা আগবঢ়াব পাৰে, আইতাৰ ব্যয়বহুল চিকিৎসাৰ কাৰণে। সেয়েহে গণসাৰথী অল্ড এজ হোমে আমাৰ ওচৰলৈ আহিলে, এনিটাইম 24 ওচৰলৈ আহিলে, আৰু তেওঁলোকৰ অনুৰোধ মৰ্মে আমি আপোনালোকলৈ এয়া আইতাগৰাকীৰ ফটোসমূহ লৈ আহিছোঁ বা ভিডিঅ'সমূহ আপোনালোকক দেখাইছোঁ। আইতাৰ সমস্যাৰাজি আমি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ, অৰ্থাৎ আপোনালোকৰ কিছু সহায় বিচাৰি। আপোনালোক প্ৰিয় দৰ্শক আগবাঢ়ি আহক, এইগৰাকী আইতাক আমি বচাব লাগিব, কিয়নো আইতাগৰাকীয়ে জীৱনক বৰ ভাল পায়। সেয়েহে আইতাক আমি বচাব লাগিব, আৰু আইতাগৰাকী হ'ল গুৱাহাটীৰে সন্তানৰ দ্বাৰা উপেক্ষিত, ৰাস্তাত পৰি আছিল। আইতাগৰাকীৰ নাম আলু কুণ্ডু। গুৱাহাটী ভাস্কৰনগৰ অঞ্চলৰ বুলি আমি জানিব পাৰিছোঁ, কিন্তু পৰিয়ালে চিনাকি দিবলৈ নিবিচাৰাৰ কাৰণে আমি পৰিয়ালৰ ওচৰলৈ যাব পৰা নাই, অল্ড এজ হোম যাব পৰা নাই। সেয়েহে আমি ৰাইজলৈ বিনম্ৰ অনুৰোধ কৰিছোঁ, এই আলু কুণ্ডু নামৰ মহিলাগৰাকীক, বেংগলী সম্প্ৰদায়ৰ মহিলাগৰাকীক এতিয়া আমি চিকিৎসাৰ কাৰণে ৰাখিছোঁ গুৱাহাটীৰ জি এম চি এইচত। আপোনালোকৰ অকণমানি সহায়, অকণমানি সহানুভূতিৰ দৰকাৰ। আমি আমাৰ স্ক্ৰীণত, মই নিউজ ৰুমক অনুৰোধ কৰিছোঁ স্ক্ৰীণত আইতাগৰাকীক সহায় কৰিব পৰাকৈ, সহায়ক হোৱাকৈ আমি ফোন নম্বৰ মুকলি কৰিছোঁ, অৰ্থাৎ গণসাৰথী বৃদ্ধাশ্ৰমে ফোন নম্বৰ মুকলি কৰিছে। আমি ফোন নম্বৰসমূহ আপোনালোকৰ জ্ঞাতাৰ্থে আগবঢ়ালোঁ আৰু আশা ৰাখিলোঁ আপোনালোকে আমাক সহায় কৰিব, অৰ্থাৎ আলু কুণ্ডুক সহায় কৰক, গণসাৰথী বৃদ্ধাশ্ৰমক সহায় কৰক, যাতে আইতাগৰাকীক সুস্থ কৰি এটা সুন্দৰ জীৱন আগবঢ়াব পাৰে গণসাৰথী বৃদ্ধাশ্ৰমে। আপোনালোকৰ জ্ঞাতাৰ্থে আগবঢ়োৱা হৈছে কেইটামান ফোন নম্বৰ, আৰু তাৰ লগতে আগবঢ়োৱা হৈছে এটা বেংক একাউণ্ট, য'ত আপোনালোকে যদি সহায় কৰিব বিচাৰে, সঁহাৰি দিব যদি বিচাৰে, আপোনালোকৰ সাহায্য আগবঢ়াব পাৰে। আমি বেংক একাউণ্টটো আপোনালোকলৈ আগবঢ়াইছোঁ। ফোন নম্বৰটো হৈছে 7896181966। আকৌ এবাৰ কৈ দিয়া হৈছে 7896181966। আৰু তাৰ লগতে যিটো বেংক একাউণ্ট আমি দিবলৈ বিচাৰিছোঁ গণসাৰথী বৃদ্ধাশ্ৰমে আপোনালোকলৈ আগবঢ়াইছে, বেংক একাউণ্টটো মই এবাৰ মাতি দিছোঁ, আমাৰ স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব। বেংক একাউণ্ট নাম্বাৰ হৈছে 5010055362846464। একাউণ্ট নম্বৰটো, বেংক একাউণ্ট নম্বৰটো মই আকৌ এবাৰ মাতি দিছোঁ, 5010055362846464। তাৰ লগে লগে IFSC কোডটো কোৱা হৈছে 0004436, উলুবাৰী ব্ৰাঞ্চ, HDFC বেংক। উল্লেখ্য যে আপোনালোকৰ কাৰণে আমি আমাৰ কেপশ্যনতো এই নম্বৰকেইটা, ফোন নম্বৰ আৰু বেংক একাউণ্ট নম্বৰ উল্লেখ কৰা হ'ব, আৰু আশা ৰাখিছোঁ আপোনালোকে সঁহাৰি জনাব।